নমস্কাৰ প্ৰণয় টেকনলজি চেনেললৈ আপোনালোকক সকলোকে স্বাগতম জনাইছো ছাৰ বাইদেউসকল আজি আপোনালোকৰ বাবে লৈ আহিছো এটা ভাল খবৰ মিউচুৱেল ট্ৰান্সফাৰ আপোনালোকে এপ্লাই কৰিছিলে আৰু ইতিমধ্যে আপোনালোকে মিউচুৱেল ট্ৰান্সফাৰ অৰ্ডাৰ পাইছে যোৱাকালি ৰাতি 12টাৰ পৰা আৰম্ভ হৈছে সিংগল ট্ৰান্সফাৰৰ এপ্লাই কেনেকৈ আপোনালোকে সিংগল ট্ৰান্সফাৰ এপ্লাই কৰিব কি ডকুমেণ্ট আপলোড কৰিব সেয়া মই ষ্টেপ বাই ষ্টেপ আজিৰ এই ভিডিঅ'ত দেখাব চেষ্টা কৰিম কাৰণ যদি আপোনালোকে এপ্লাই কৰোঁতে কিবা ভুল কৰে তেনেহলে আপোনালোকৰ এপ্লিকেশ্যন ৰিজেক্ট হৈ যাব পাৰে আৰু ইমান দিনৰ পৰা আপোনালোকে যি আশা কৰিছিলে সিংগল ট্ৰান্সফাৰ ওলাব আৰু সিংগল ট্ৰান্সফাৰত আপোনালোকে নিজ নিজ ঠাইত আহিব পাৰিব সেয়া নহ'ব পাৰে সেইবাবে শুদ্ধকৈ এপ্লাই কৰিব লাগিব কেনেকৈ এপ্লাই কৰিব মই মোৰ ভিডিঅ'ত দেখাব চেষ্টা কৰি আছো ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে একটা ৰিকুৱেষ্ট কৰিম যদি মোৰ ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগে উপকৃত হয় তেনেহলে প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব লাইক কমেন্ট শেয়াৰ নিশ্চয় কৰিব আৰু মই প্ৰতিটো কমেন্টৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম ছাৰ বাইদেউসকল মোৰ স্ক্ৰীনলৈ আপোনালোকে চাব সেয়া হ'ল এই নটিফিকেশ্যনটো হৈছে 9th August 2022 যোৱাকালি এই নটিফিকেশ্যনটো ওলাইছে 9 August 2022 ৰাতি 12টা বজাৰ সময়ত মুকলি কৰা হ'ল এই সিংগল ট্ৰান্সফাৰৰ অপচনটো আৰু এই পৰ্টেলৰ জৰিয়তে আপোনালোকে অকল নিজৰ ডিস্ট্ৰিক্ট নহয় ইণ্টাৰ ডিস্ট্ৰিক্টৰ ট্ৰান্সফাৰ ল'ব পাৰিব এতিয়া মোৰ স্ক্ৰীনলৈ আপোনালোকে চাব ডক্টৰ ৰণোজ পেগু ডাঙৰীয়া আমাৰ অসমৰ শিক্ষামন্ত্ৰী তেখেতৰ এটা টুইট মই আপোনালোকক দেখাই আছো with effect from midnight on 9th August 2022 the online transfer portal for intra and inter-district single transfer application shall be open তেখেতৰ ইয়াতে সেম কৈছে 9 August 2022 মিডনাইটৰ পৰা খুলি দিয়া হৈছে সিংগল ট্ৰান্সফাৰৰ পৰ্টেলটো subsequent procedure shall follow to accept or reject applications যি procedure আছে সেই procedure মতে আপোনালোকৰ এপ্লিকেশ্যন ৰিজেক্ট হ'ব পাৰে একচেপ্ট হ'ব পাৰে alongside the mutual transfer option would continue to be available to the teachers মানে অকল সিংগল ট্ৰান্সফাৰ নহয় মিউচুৱেল ট্ৰান্সফাৰৰ পৰ্টেলটো খোলা থাকিব এতিয়া মই আপোনালোকক দেখাব চেষ্টা কৰি আছো ষ্টেপ বাই ষ্টেপ কেনেকৈ আপোনালোকে সিংগল ট্ৰান্সফাৰৰ এপ্লাই কৰিব ছাৰ বাইদেউসকল সেয়া হ'ল HRMS assam.in এই পৰ্টেলত আপোনালোকে লগইন কৰিব মই লগইন কৰি আছো ইয়াতে ইউজাৰ আইডি আৰু পাছৱৰ্ড দিব কেপচা থাকিব কেপচাটো ইয়াতে আপোনালোকে ভৰাব কেপচাটো ভৰাৱাৰ পিছত ইয়াতে মই লগইনত ক্লিক কৰিলো এটা কথা মনত ৰাখিব আপোনালোকে সিংগল ট্ৰান্সফাৰ বা মিউচুৱেল ট্ৰান্সফাৰ ল'বৰ বাবে আপোনালোকৰ যিটো প্ৰফাইল আছে সেয়া 100% কমপ্লিট হ'ব লাগিব এপ্ৰুভ থাকিব লাগিব ইয়াতে আপোনালোকে চাই আছে প্ৰফাইল 100% কমপ্লিটেড প্ৰফাইল এপ্ৰুভড লেফট সাইডত আপোনালোকে চাব ইয়াতে মিউচুৱেল ট্ৰান্সফাৰ ৰিকুৱেষ্ট আছে আৰু তলতে আছে জেনাৰেল ট্ৰান্সফাৰত মই ক্লিক কৰিলো ইয়াতে ৰিকুৱেষ্ট বুলি এটা অপচন আছে ৰিকুৱেষ্টত আপোনালোকে ক্লিক কৰিব কৰাৰ লগে লগে আপোনালোকৰ প্ৰফাইলটো খুলিলে ইয়াতে আপোনালোকৰ এমপ্লয়ী কোড নেম স্কুল ডাইচ কোড স্কুলৰ নাম আপোনালোকে ষ্টেট পুল নে ৰেগুলাৰ টিচাৰ নে কন্ট্ৰেকচুৱেল আছে গোটেইখিনি ইয়াতে দিয়া আছে লেংগুৱেজ 1 মিডিয়াম অফ ইনষ্ট্ৰাকচন গোটেইখিনি ইয়াতে আছে তলতে আপোনালোকে চাব তলতে গৈ ইয়াতে টিচাৰ সিকিং ট্ৰান্সফাৰ টু ডিস্ট্ৰিক্ট ইয়াতে আপোনালোকে ডিস্ট্ৰিক্ট সিলেক্ট কৰিব কোনটো ডিস্ট্ৰিক্টত আপোনালোকে যাব বিচাৰে মই ইয়াতে হাইলাকান্দি সিলেক্ট কৰিলো ইয়াতে আপোনালোকে টিচাৰ সিকিং ট্ৰান্সফাৰ টু ব্লক ইয়াতে ডিস্ট্ৰিক্টৰ পিছত আপোনালোকে ব্লক সিলেক্ট কৰিব মই ইয়াতে লালা সিলেক্ট কৰিলো সিলেক্ট কৰাৰ পিছত ইয়াতে গ্ৰাউণ্ড অফ ট্ৰান্সফাৰ কিয় আপোনালোকে ট্ৰান্সফাৰ বিচাৰি আছে ইয়াতে আপোনালোকৰ দিব লাগিব ফাৰ্ষ্ট হ'ল ট্ৰিটমেন্ট অফ টিচাৰ্ছ অৰ দেয়াৰ ডিপেন্ডেন্টস মানে যি টিচাৰ আছে টিচাৰৰ যদি ট্ৰিটমেন্টৰ প্ৰয়োজন বা যদি তেখেতৰ ল'ৰা ছোৱালী যি আছে সেই ডিপেন্ডেন্ট যি ল'ৰা ছোৱালী আছে তেখেতৰ ট্ৰিটমেন্টৰ বাবে আপোনালোকে ট্ৰান্সফাৰ ল'ব পাৰে 2 নম্বৰ অপচনটো হ'ল টু লুক আফটাৰ এল্ডাৰলি পেৰেণ্টছ আপোনালোকৰ পিতৃ মাতৃ বা সৰু শাহুৰ যদি বয়সীয়াল হয় তেতিয়াহ'লে আপোনালোকৰ ট্ৰান্সফাৰ ল'ব পাৰিব সেয়া এটা গ্ৰাউণ্ড হ'ব পাৰে থাৰ্ড গ্ৰাউণ্ডটো হ'ল আপোনালোকে চাব স্পাউচ ইন ডিফাৰেণ্ট লোকেশ্যন মানে হাজবেণ্ড বা ৱাইফ যদি ডিফাৰেণ্ট এটা ঠাইত থাকে বা চাকৰি কৰে তেখেতে এপ্লাই কৰিব পাৰিব তাৰপিছত হ'ল PWD এই ক্ষেত্ৰত 2 বছৰ চাকৰি হ'ব লাগিব নেক্সট হ'ল ফৰ সেফটি এণ্ড সিকিউৰিটি পাৰপাস যদি আপোনালোকৰ স্কুল ৰিমোট এৰিয়াত আছে তাতে সেফটি প্ৰব্লেম আছে সিকিউৰিটি প্ৰব্লেম আছে ইনসাৰ্জেন্সি প্ৰব্লেম আছে তেতিয়াহ'লে আপোনালোকে ট্ৰান্সফাৰ বিচাৰিব পাৰে নেক্সট হ'ল কমপ্লিটেড 10 ইয়াৰ্ছ অফ সাৰ্ভিস যদি আপোনালোকৰ সাৰ্ভিসৰ চাকৰি 10 বছৰ কমপ্লিট হ'ল তেতিয়াহ'লে আপোনালোকে ট্ৰান্সফাৰ ল'ব পাৰিব
নেক্সট আহি গ'ল চেঞ্জ অফ ৰেচিডেন্স ডিউ টু মেৰিজ। আপোনালোকে মেৰিজৰ পিছত যদি ৰেচিডেন্সটো চেঞ্জ হৈ যায়, দূৰত হৈ যায়, তেতিয়াহ'লেও আপোনালোকে ট্ৰান্সফাৰ ল'ব পাৰিব। এনি আদাৰ জাষ্টিফাইবল গ্ৰাউণ্ড, এই গ্ৰাউণ্ড এৰিও যদি কোনোবা জাষ্টিফাইড ৰিজন আপোনালোকৰ থাকে, তেতিয়াহ'লেও আপোনালোকে ট্ৰান্সফাৰ বিচাৰিব পাৰে। মই ইয়াতে ফাৰ্ষ্ট ল'লো স্পাউচ ইন ডিফাৰেণ্ট লোকেশ্যন, মানে হাজবেণ্ড বেলেগ ঠাইত চাকৰি কৰে আৰু ৱাইফ বেলেগ ঠাইত, সেইবাবে ইয়াতে স্পাউচ ইন ডিফাৰেণ্ট লোকেশ্যন ল'লো। লোৱাৰ পিছত আপোনালোকে আৰু অপশ্যন ল'ব পাৰে যদি ৰিলেভেণ্ট হয়। নেক্সট মই দিলোঁ টু লুক আফটাৰ এল্ডাৰলি পেৰেণ্টছ, যদি পিতৃ মাতৃ বয়সাল হয় তেখেতৰ চাবৰ বাবে আপোনালোকে ট্ৰান্সফাৰ ল'ব পাৰে। ইয়াতে টু লুক আফটাৰ এল্ডাৰলি পেৰেণ্টছ মই দিলোঁ, হ'ল দুটা। থাৰ্ড মই ইয়াতে ল'লো ফৰ ছেফটি এণ্ড চিকিউৰিটি পাৰ্পাছ, কাৰণ মেডামৰ স্কুলটো বহুত ৰিম'ট এৰিয়াত, তাতে ছেফটি এণ্ড চিকিউৰিটিৰ প্ৰশ্ন আহিব পাৰে, সেইবাবে ছেফটি এণ্ড চিকিউৰিটি অপশ্যনটো মই ল'লো। বাকী অপশ্যনবিলাক ইয়াতে ৰিলেভেণ্ট নহয়। এই তিনিটা ৰিজন মই ল'লো, তিনিটা গ্ৰাউণ্ড চিলেক্ট কৰিলোঁ। চিলেক্ট কৰাৰ পিছত তলতে আপোনালোকে আহিব ৰিলেভেণ্ট ডকুমেণ্ট আপোনালোকে আপলোড কৰিব লাগিব। ইয়াতে ডকুমেণ্টৰ লিষ্টটো আপোনালোকে চাব। স্পাউচ যদি ডিফাৰেণ্ট লোকেশ্যনত থাকে তেনেহ'লে ইয়াতে আপোনালোকে মেৰিজ চাৰ্টিফিকেটটো দিব লাগিব। মেৰিজ চাৰ্টিফিকেট আপোনালোকে নটাৰীৰ পৰাও ল'ব পাৰে, কোৰ্টত গৈ আপোনালোকে মেৰিজ চাৰ্টিফিকেটটো উলিয়াই ল'ব পাৰে। সেই ডকুমেণ্টটো ইয়াতে আপলোড কৰিব। ছেকেণ্ড হ'ল স্পাউচ ছাৰ্ভিচ চাৰ্টিফিকেট, যদি হাজবেণ্ড বা ৱাইফে চাকৰি কৰে তেতিয়াহ'লে এই ছাৰ্ভিচ চাৰ্টিফিকেটটো ইয়াতে আপলোড কৰিব লাগিব, মানে হাজবেণ্ড বা ৱাইফৰ এপইণ্টমেণ্ট লেটাৰ ইয়াতে আপলোড কৰিব। ছাপ'জ মই ইয়াতে ল'লো স্পাউচ ছাৰ্ভিচ চাৰ্টিফিকেট, চিলেক্ট ফাইল কৰিলোঁ, ফল্ডাৰত গ'লো, ইয়াতে মই স্পাউচ এপইণ্টমেণ্ট বুলি এটা ফাইল আছে, মই চিলেক্ট কৰিলোঁ। নেক্সট মই ইয়াতে এড কৰিলোঁ, এড আপোনালোকে মাৰিব আৰু ডকুমেণ্ট আপলোড কৰিবৰ বাবে। নেক্সট ডকুমেণ্ট ইয়াতে মই ল'লো ৰিলেশ্যনশ্বিপ চাৰ্টিফিকেট উইথ পেৰেণ্টছ। ৰিলেশ্যনশ্বিপ চাৰ্টিফিকেট উইথ পেৰেণ্টছত আপোনালোকে যদি পিতৃ মাতৃৰ হয় তেনেহ'লে পিতৃ মাতৃৰ লগত ৰিলেশ্যনৰ চাৰ্টিফিকেটটো দিব লাগিব, আৰু নহ'লে যদি শহু শাহুৰিৰ লগত ৰিলেশ্যন চাৰ্টিফিকেট লাগে আপোনালোকে NRC ডকুমেণ্টটো দিব পাৰে, বা যিকোনো ডকুমেণ্ট যিটো তাতে মেনশ্যন আছে ৰিলেশ্যনটো, সেয়া আপোনালোকে দিব পাৰে। ইয়াতে মই চিলেক্ট ফাইলত গ'লো, ৰিলেশ্যনশ্বিপ চাৰ্টিফিকেটটো ল'লো। ৰিলেশ্যনশ্বিপ চাৰ্টিফিকেটত ইয়াতে মই NRCৰ ডকুমেণ্টটো চিলেক্ট কৰিছোঁ, কৰাৰ পিছত আকৌ মই এড মাৰিলোঁ, এড হৈ গ'ল। নেক্সট ডকুমেণ্ট মই ইয়াতে সেল্ফ ডিক্লেৰেশ্যন ল'লো। ইয়াতে সেল্ফ ডিক্লেৰেশ্যনটো আপোনালোকে আপলোড কৰিব পাৰে। সেল্ফ ডিক্লেৰেশ্যনৰ বাবে ইয়াতে ডাউনলোড ফৰ্মেট এটা আছে, এই ফৰ্মেটটো আপোনালোকে ডাউনলোড কৰিব। এই ফৰ্মেট মতে আপোনালোকে সেল্ফ ডিক্লেৰেশ্যনটো বনাব। ফৰ্মেটত আণ্ডাৰটেকিং বুলি লিখা আছে, গোটেইখিনি দিয়া আছে, আপোনালোকে এই ফৰ্মেটটো ফিল আপ কৰিব। ফিল আপ কৰাৰ পিছত আপোনালোকে সেয়া আপলোড কৰিব। এনেকুৱা গোটেইখিনি ডকুমেণ্টছ আপলোড কৰাৰ পিছত আপোনালোকে ইয়াতে তলত ছাবমিট বাটন আছে, ছাবমিটত আপোনালোকে ক্লিক কৰি দিব। ষ্টেপ বাই ষ্টেপ মই আপোনালোকক দেখাব চেষ্টা কৰিছোঁ। আশা কৰোঁ মোৰ ভিডিঅ'টো আপোনালোকৰ বাবে হেল্পফুল হ'ব আৰু ইনফৰ্মেটিভ হৈছে। যদি মোৰ ভিডিঅ'টো আপোনালোকৰ বাবে হেল্পফুল এনেকুৱা যেন লাগিছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কমেণ্ট শ্বেয়াৰ নিশ্চয় কৰিব। আজিৰ বাবে এইখিনি, ধন্যবাদ, নমস্কাৰ।